এখন ঠগি যোগাড় করক সবকে মাত মই তাতে পুঠি পড়িম আর হিন্নাই আপনি মই আর এনাই কুবস্তু মুখত নেতাও বলে কিরা খাবা লাগবে পারিব না পারি মই সেটুকে করি যা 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 দেরি করবে না যা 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 নওয়াক নমনি করে না কি করে তাকে সুদবা লাগছিল হে দাদা না আপনি সুদি দিব কি কলে নওয়াক নমনি করলে গোটাই মোর লোকসান হব এনালগে দক মই নিজে সুদিম মই দায়িত্ব ললো এখন গাঁত কিমান ছোৱালী আছে মহতদা এইখন গাঁত নেলাগে দিয়ক কিয় নাই মানে এখন গাঁৱৰ ছোৱালীৰ লগত মোৰ বৰ এটা সুবিধা নহ'ব এৰু ভগৱানৰ ওচৰত বুট মগু কেইটামান দি শৰাই ভাগ দিম সেইটো আকৌ নাটক কৰা হ'লনে শৰাইখন দে তোৰ এই পুথি পঢ়া নাটকখন বন্ধ কৰ কিয় কঁঠালগুটিয়ে পুথি পঢ়িব জানে অহেতো গাঁৱত সকলোৱে মাতে একোডাল নাজানে কঁঠালগুটিয়ে পুথি পঢ়া বুলি ক'লেই মোৰ খং উঠে চাহ খোৱা আৰু এতিয়া কোৱা অকণমান চেঁচা হওক ৰবা এই নহয় সন্ধিয়াকৈ যাবা নোযোৱা চুতীয়াটালৈ অঁ কোনো কাৰণত নাযাওঁ কিয় কঁঠালগুটিয়াই কি পুথি পঢ়িব মোৰ জনা আছে ঔৰা যাব লাগিব দেই দোস্তি কঁঠালগুটিয়াই কি পুথি পঢ়ে তাকে চাম আজি কি চাবা তুমি মুঠতে মানে অলপ তুমিও মানে কঁঠালগুটিয়াৰ ধৰ্মৰ ওপৰত কিমান জ্ঞান আছে আজি ফিটা মাৰি দিম জুখি মাজি মই হয় নেকি কি কৰিবা তুমি ধৰ্মৰ কথা সুধিম আকৌ কি ধৰ্মৰ কথা সুধিবা তুমি মুঠতে আজি কঁঠালগুটিয়া পুথি পঢ়িবলৈ মই সুবিধা নিদিওঁ কেনেকুৱা প্ৰশ্নবান মাৰিম সি পুথি পঢ়া কাৰ্যসূচী বাতিল কৰিবলৈ বাধ্য হ'ব কি কোৱা তুমি চাবাচোন আজি কি কৰোঁ মই কঁঠালগুটিৰ অৱস্থা কথাটো বেয়া হ'ব নেকি দোষী চোৱা কনকী বাই আমাৰ চুতীয়াৰ দেউতাক তেখেতসকলে বেয়া পাবও পাৰে কিয় বেয়া পাবহে চোৱা পুথি পঢ়িবলৈ মানুহ মাতিছে হয়নে দস্তুৰত মাহ প্ৰসাদ দিব তাৰ মাজত যদি তুমি পেক পেকাই তেওঁক কথা সুধি থাকা তেতিয়া বেয়া কিয় নাপাব কোৱাচোন সেই তেৰিকা মই কঁঠালগুটিৰ ঘৰুৱা কথা নুসুধো নহয় ধৰ্মৰ কথাহে সুধিম তেওঁতো উত্তৰ নিদিবও পাৰে নিদিব ঔৰা পুথি পঢ়িবলৈ আহি ধৰ্মজ্ঞান নাথাকিলে হ'ব আজি কঁঠালগুটিয়াক মই চেপি পেলাম আচ্ছা ৰবাচোন তোমাৰ বাৰু এই কঁঠালগুটিয়াৰ ওপৰত কিবা আখেজ আছে নেকি দস্তুমত আখেজ আছে কিহৰ আখেজ মোৰ ধোৱা কাপোৰত বান্দৰ কেঁকোৱা মেলিবলৈ মালতীক দিহা দিয়ে কি কোৱা হে মালতীয়ে দস্তুমত নিজে কৈছে মোক ঔৰা আজি বান্দৰ কেঁকোৱা কাক বোলে তাক মই বুজাই দিম হয় নেকি তেতিয়াহ'লে মই তোমাৰ লগত যাম আজি বঢ়িয়া ওলাবা গুগু দেখিছে ফান দেখা নাই সি ও পেহী সোমাই অলি বোলে মায়াতে হৰিদ্বাৰকো যাব যাব দে মায়ে কাপেইলা মানুহ না এ সুনীতা এখনি মাৰ ক্ষেত্ৰত বিবেচনা নকৰিলে ক'তনো যাব পাৰিলাকৈ যি কি নহওক সেইখিনি যি সংযোগ হৈছে মায়েৰ সেইখন কাপাল নহয় চতল মোৰহে ফুটা কাপাল হ'ব দক পেহী এগলা কথা বাদ দক কিবা বেলেগ কথা কওক সঁচা কথা কৈছো মই এ হ'ব দক হে পেহী ইমান দূৰ গেলি গেছি এনেকৈ যদি আমি শুননা চাৰি থাকোঁ কিবা অমংগল হ'ব বহুক আপুনি হেৰি আপোনাৰ পুতাক মানে মাষ্টাৰ বাবা পুথি শুনবাৰি কোক গ'লে অ' কিবা কামত ওলাই গৈছে আহি পাবহি আমি আৰম্ভ কৰোঁ দিয়ক সেইগিলা চেংৰা চলি পুথি পঢ়াত মন নেদে আমি মাখাই শুনো দক অ' বাই এই চুতীয়া আহিলে অকণমান ৰোৱা ভাল হ'ব নে কি কোৱা দোষী হয় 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 অকণমান অপেক্ষা কৰাটো ভাল নালাগে দিয়ক বাবা কেতিয়া আহে ঠিক নাই এতিয়া আমি আৰম্ভ কৰোঁ নহয় নহয় বেছি সময় নৰ নহয় অকণমান সময় বুধেশ্বৰ আহি পোৱাহি নাই মালতীও আহি পোৱাহি নাই চেংৰা গেলাৰ পুথি পঢ়া শুনাত মন নাই এক আধ্যা পুথি পঢ়া শুনিম বুলি এতিয়া কিতে বহি নাচো তাকে আৰম্ভ কৰোঁ দিয়ক অ মোৰ কথা না মাং মান যদি ৰখিব লাগে হৰি প্ৰভু এই অকণমান সময় ৰওঁ দিয়ক আমি এনেই ৰৈ থাকাতকৈ এই ধৰ্মৰ কথাকে আলোচনা কৰোঁ এতিয়া ধৰ্ম পুথি পঢ়িবহি আপোনাৰতো যথেষ্ট জ্ঞান হৈছে নহয় জানো তাকেতো ক'ব লাগিছেনে আৰু হেংকে মানে হেংকে জ্ঞান থকা বুলি ক'ব নোৱাৰে আছে মানে মোৰ জ্ঞান এই হেন বৈজন নিচিনা হেনকে বৈ জনাই হ'লেও সামান্য পৰিমাণে আছে নহয় নহয় আপুনি মোক এটা প্ৰশ্নৰ উত্তৰ দিয়কচোন পৃথিৱীৰ মানে এই বিশ্ব ব্ৰহ্মাণ্ডৰ সৰ্বশ্ৰেষ্ঠ ৰজাজন কোন আছিল শ্ৰেষ্ঠ মানে শ্ৰেষ্ঠ বুলি ক'বা গেলি হেৰি ৰামৰ কথাই ক'ব পাৰি এই ৰাম নে ৰাৱণ
মই শুনামতে পৃথিৱীৰ শ্ৰেষ্ঠ ৰজাজন বীৰবল হে আছিল। ও আছে আছে আছে, বীৰবলো আছিল, কিন্তু হলিও মানে হৰিচন্দ্ৰ আছিল, আৰু এটা আছিল ৰব, এই নাম চাম পাহৰি গলো নহয়, ফল আছিল মুঠতে। বীৰবল কি হ'ল ৰাজা হে? বীৰবল মন্ত্ৰী আছিল, মহামন্ত্ৰী। ৰাৱণ আছিল শ্ৰেষ্ঠ ৰাজা, ৰাৱণৰ সোণাল লংকা আছিল, আৰু ৰাৱণৰ প্ৰজা গেল আৰু ঘৰ গেলা, খাও ঘৰ থাকা ঘৰ তোমাৰ গলি ঘৰ ঢেকাল ঘৰ সব সোণাৰে আছিল। আমাৰ বাকী ৰাজা গেলাৰো ঘৰটো সোণাৰ আছিল, বাকী প্ৰজা গেলাৰ অ খেৰৰ প্লাষ্টিকৰ নাৰাৰ, সেই হিচাপে ৰাৱণ আছিল শ্ৰেষ্ঠ ৰাজা। মই কবাই খুজিছিলো, কবাৰ কিবা বুকি থাকহে, পুথি পঢ়া আৰম্ভ কলি মাত পাম। সেয়া তেখেতৰ খং উঠি গুচিয়ে গ'ল নহয়। নাই নাই, একো নাই, মাত দিলেই আহিব। এটা কথাহে দোস্তি, তুমি যে এখেতক এটা প্ৰশ্ন সুধিলা, তাৰ কিন্তু উত্তৰ মানে সঠিক উত্তৰটো কিন্তু আমাৰ কনকী বায়েহে দিলা। আৰে বাপা, আৰে মোক কৰ সুবিধাই নিদিলাকে। হয় নেকি? তেনেহ'লে আপোনাক আৰু এটা ধৰ্মৰ লগত জড়িত প্ৰশ্ন সুধো। পৃথিৱীৰ সৰ্বশ্ৰেষ্ঠ বীৰজন কোন আছিল? ৰাজা মহাৰাজাৰ কথা কৈ আছে, সেইগিলা কথা আমি জানোৱে। অ হয় নেকি? মইও কিবা ঘৰুৱা কথা পাতি থাকা বুলি ভাবিছিলো। ঘৰত পুথি পঢ়াখন পাতি মাষ্টৰ গৈছে কবা, মাষ্টৰক ৰখি আছে। অ দাদা নাহে? হা কিয়? দাদাই বয়ে পাহে। আইচি কহ, পুথি পঢ়া বয়া পায়ে? নহয়, গুৰুক মস্ত বয়া পায়ে, দেখফেই নৰে, সেই খঙতে গুচি গেছি। হা হেনে যদি কথা, কোনবা বেলেগক মাত পা লাগছিল, সঁচাই মিছাই ৰাজমুকো তেওঁ পঢ়িবা জানে, আৰু আমাৰ চুৰিৰ বাপায়ো পঢ়িবা জানে পুথি। খুৰা আৰু তেখেতক মাতি আনিলাক না? যায় মাই চাই দুখম যা, এই পুথি পঢ়িলি মাত পোজা। ৰবু, অবু দেশদাই নাস্তা আনবে গেছি হে? নাস্তাই দি পিছত খাম যা, ইটা এক কাপ খালি চা দি যা। তে আৰম্ভ কৰি যাওঁ। আপুনিচোন কথাবোৰ সুধিলে ক'বই নোৱাৰে। হেৰি শুনক, বালিবীৰ বলিবীৰ অৰ্ধ হনুমান, নোহোৱে নোপোজে বীৰ কৰ্ণ সমান। আৰে আপুনিও ক'বাৰ কিবা সুধি থাকে হে ভাল। কৃষ্ণ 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 কৃষ্ণ, কোক গেছিলে আপুনি? চাহৰ লগত খাবলৈ নাস্তা অকণো যোগাৰ কৰি আনি মালতী ডাঙৰিনী হাততে দি থৈ আহিলো, বোলো চাহ কাপ বনাওঁ। ভাল কৰিলে দেই, বৰ ভাল কৰিলে, আমিও চাহ একাপ একাপ খাই পুথি আৰম্ভ কৰি দিওঁ। ভাল, তাকে, নহ'লে মূল কথাটো তল পৰি যাব। হেৰি যোগাৰ কৰকগৈ যাওক কৃষ্ণ। হেৰি হেৰি, এখেতে চাহত লাগি থকা, নাস্তাটো আনিছিয়ে, আমি আৰম্ভ কৰি যাওঁ, কাৰণ কিয়া এই পুথি ৰাধ্যা পৰাওঁতে বহুত ৰাতি হ'ব, এনে অলপ ঠাণ্ডাটো বাৰু বেছিকৈ বেছি। হেৰি প্ৰভু, ৰ'ব হে, চাহ একাপ খাই আৰম্ভ কৰোঁ নে কি কয়? অঁ মোৰ কথা নাই, নৈবদ্য এখন আগবঢ়াই সেৱা ভাগ লওঁ, আৰু জীৱনৰ কাৰণে বেয়া বস্তুবোৰ এৰি পেলাওঁ, সেইটোৱে মোৰ মূল কথা। কি বেয়া বস্তু? এইগিলা সমাইত জানিব দিয়ক, সমাইত এইটো আৰম্ভ কৰোঁ দিয়ক। এক মিনিট এক মিনিট, আপোনাক মই চাৰিটাকৈ প্ৰশ্ন সুধিলোঁ, এটা আৰু শুদ্ধ উত্তৰ দিব নোৱাৰিলে, আৰু এটা প্ৰশ্ন সুধো? তেৰিকা কিনো বাৰে বাৰে প্ৰশ্ন সুধি থাকে হে ভাও, এই পুথি পঢ়ো শুনক। নহয় নহয় শুনকচোন শুনক, আপুনি এখেতে একদম লাষ্ট আপোনাক এটা প্ৰশ্ন সুধিব, সুধিবলৈ দিয়ক। দিয়ক সোধক। আচ্ছা প্ৰভু, এতিয়া আপুনি মোক এটা কথা বুজাই দিয়কচোন, গছৰ জন্ম আগত নে গুটিৰ জন্ম আগত? আও কি কথা কৈ হে, অ গছৰ জন্ম আগে, গছ নহ'লে গুটি ক'ৰ পৰা হ'ব হে? গুটি নহ'লে গছ কেনেকৈ হ'ব? আও অ নহয় নহয়, গুটি আগত গছ পিছত, হে কিবাহে কম ভাল, গছ আগত গুটি পিছত, আগত পিছত, পিছত আগত। ছাৰে বা কি কয়? ধৰ্মীয় কথা আকৌ মই সিমান নাজানো নহয়। নোৱাৰে এখেতে, নোৱাৰে। বা কওকচোন, মহেশ মণ্ডলৰ ঘৰত মালতীয়ে কাপোৰ ধুই মেলি থৈ গ'ল, ৰাস্তাত এজন মানুহে দিহা দিলে যে ধুই ধোৱা কাপোৰৰ ওপৰত বান্দৰ কুকুৰা মেলি দিব লাগে, কওকচোন সেই মানুহজন কোন? কাৰ কথা ক'লে? আছে আছে, আমাৰ মাজতে আছে, কওকচোন কোন? কোনি সেইটো? আপুনি ইমান বেয়া মনৰ মানুহ এজনে কি আধ্যাত্মিক চিন্তাধাৰা গ্ৰহণ কৰিব পাৰিব হে? আৰে চুতীয়া,
কাইদা করে অপমান করবে মাতি আনছিল নাপে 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 মানু কেনাই করবে নাপে আরে জ্যেষ্ঠ নাগরিক নপারু নপারু ফল টোপনি নাহিল বুঝছ কিয় মন চন একেবারে বেয়া বাবা মর্নিং ওয়াকলে যাওয়ার আগে আগে উঠিল মনটো আকো কিয় বেয়া পুথিভাগ পড়ো বলে শরাই আগবালো অথন্ত লাগি সকলবোৰ ঘৰা গৈ গুচি গল শরাই জায়গাতে থাকিল তাকেই মন চন বেয়া নালাগিব নেকি যোৱাকালি মণ্ডলক মই বেয়া পাইছো কিবা কাজিয়া কৰ ঘৰুৱা আখেজ পুৰা ঘৰত কৰ ইয়াতে সেই নাটকখন কৰিব নালাগিছিল নহয় বাদ দিয়ক হে খুৱাই দিয়ক আমি শুদ্ধ মনেৰে বুট মগু কেইটা তিয়ালো ভগৱানক দিলো তেখেতে খালে এতিয়া আমি খাম কি কলি অঁ আলু এটা বখলিয়াই দিয়ক পিঁয়াজ আদা নহৰু এইবোৰ থেতিলিয়াই দিয়ক বুট মগু কেইটাৰ ঘুগনি বনাওঁ আৰু ভাতৰ লগত খাম ময়ো খাম আপুনিও খাব দিয়ক আপুনি ব্যৱস্থাটো কৰক মই হাত মুখ কেইটা ধুই আহোঁ দোস্তি তুমি স্কুলৰ পৰা আহাগে মই অফিচত খাওঁতকৈ ভূমুকি এটা মাৰি আহোঁ আহি এফালে এফালে যাম ক'লৈ যাবা এ ভাল কাম এটাতে যাম দিয়া এ ডিটেইল নক'লে মই যাব নোৱাৰিম দেই হেৰা তোমাক অপহৰণ কৰিবলৈ বিচৰা নাই নহয় হেৰা তুমি অপহৰণ নকৰা বুলি মই জানো তুমি খুব উজাৰিবলৈ মোক লগত লৈ যাবা আৰু তোমাৰ লগত গৈ মই অপমানিত হওঁ বুলিহে ভয় খাই আছোঁ কিনো একেটা কথাকে ফেনেকি আছা কিয় যোৱাকালি আমাৰ এই চুতীয়া ঘৰত গৰু মহিল পুকু হ'ল এইবোৰ বাদ দিয়াচোন হয় মই কথাত কথাটোহে ক'লোঁ অহো একো উল্লেখ নকৰিবা কালি কথা কালিয়ে গ'ল নিজকে কিবা অপৰাধী যেন লাগি আছে চুতীয়াহঁতক আমি অন্যায় কৰিছোঁ সেইকাৰণেতো আজি উপকাৰ সাধিবলৈ যাম উপকাৰ কিয় সেইদিনাখন চুতীয়া ঘৰত বহি কথা দিহা নাছিলোঁ যে যেনে তেনে এজনী চাই দিম মানে কি জানা প্ৰথমতে তুমিয়ে মই গৈ চাই আহিলোঁ আমাৰ যদি ভাল লাগে তেতিয়া চুতীয়াক পঠিয়াই দিম নে কি কোৱা ৰ'ৰা সন্ধিয়া কিন্তু ৰেডি হৈ থাকিবা হ'ব তই এৰাৰি হওঁ ঠিক আছে অঁ ৰেডি থাকিবা হ'ব বেয়া পাইছোঁ খুব বেয়া পাইছোঁ ফল এই তেৰিকা আপুনি বাৰু মোক কিয় বেয়া পাইছে কওকচোন আৰে আপোনালোকৰ এগলা পলিটিক্স হেডমাষ্টাৰ আৰু মণ্ডলে পলিটিক্স কৰি আপোনাক এই কথালগিটাক পুঠি বঢ়াব মাতিলাক মই বুৰ্বক অ' ফল মই গেলোঁ তাৰপিছত মোক এই অপমান আজি ভলাকেৰ পৰা থাকিব লাগিছিল সেইখন মৰ্যাদ মোক এনেকে অপমান কৰিব নোৱাৰিলা হয় পলিটিক্স হেৰি এইবিলাক পলিটিক্স মই নাজানো নহয় মণ্ডলে বান্দৰ কেইখন নামে শুনছে পাল্লাতো পৰা নাই হেৰি মণ্ডলক কৈ দিব বান্দৰ কেইকা কি বস্তু এইবাৰ চিনি পাই যাব ময়ো কঁঠালগুইটাহে ফল খং নামিয়ে চণ্ডাল বুজিছেনে নালতেও সেইবোৰ কথা মণ্ডলক কৈ দিব নালাগিছিল নহয় অ ৰাতিপুৱাৰ পৰাই গধূলাক লগি কাপোৰ ধুবা দিয়া বোলে ৰাস্তাত লগ পাই মোক ক'লা সেই দুখতে ময়ো ক'লোঁ মোৰ ফাটা মুখ এটা কাম কৰিবা মাই কাপোৰৰ ভাজত বান্দৰ কেইকা সোমাই দিবা সেইখিনি কথাকে বাইপে হাতক তাই কৈ দিলা আজি ভলা থাকিব লাগছিল তাইক মালোমাইক কোবত পাখৰা কৰি দিলা হৈ ফল যি হ'ল হ'ল সেইবোৰ এতিয়া ভাবি থাকি লাভ নাই কি লাভ নাই বুলি কৈহে এই অপমান মই জীৱনত পাৰিম হেৰি শুনক মোৰো বেয়া লাগি আছিলে বুজিছেনে কালি কামটো আধৰুৱা হ'ল সৰুকৈ শৰাই এখন আজিও দিম বুলি ভাবিছোঁ আপুনি সন্ধিয়া গৈ আৰু আৰু অ' আৰু মই আপোনাৰ তাকে যাম পুচি পৰিবা আৰে কঁঠালগিটাক কি বুলি ভাবছি হে হে অহ কানা হাঁহক পতান দে বুলি ভাবছি পতানাক মুঠা দলমাত দিব টি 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 আহ আহ খা মই খাম ততক লৈকে খাই গল ফুলে ল'ম ফল পলিটিক্স পলিটিক্স আমিও জানো ফল ও পেহী আপনি ঘৰক নাযায় এতে অলপ পানী গৰম কৰি দিয়ে কটাৰ ঘৰত যাবিয়ে হাও খানাৰ পিছদিনা দেখোন ঘৰত গাটো ধুবা নাপালি কেম্বা লাগে বুলি আটা পাৰি আছিল একে কথা দে ইমান খৰি বিচাৰি আনছো আফিৰ পানী গৰম কৰি দি এতে ধুম যা খানাৰ পিছদিনা আপনিতো গা ধুবা যোৱা নাছিল মই চব জানো পলি বয়া হয় দকচোন মোক দাদাই চব কৈছে কোন দাদাই আমাৰ মাষ্টাৰ দাদাই কিনো ক'লা অ ৰিতা তোৰ বায়ে আঞ্জা খাই ফেলব বুলি
বানা কৰি ডাউৰ মাছিল ফগনা মাৰি দিমে গজমুৰি এহি বহিছে এ খানি বহিছো ৰবা বাপা এ দাদা আপোনাৰ কথা কথা অদু ৰব নামান হয় কৰব না কওকচোন ইয়ে জোৱাকালি খানাটোৰ কাৰণে মই মণ্ডল খুৰাক মস্ত বেয়া পাইছো হে এ অকল আপুনিয়ে নহয় আমিও বেয়া পাইছো ভালে হৈছি দক বেয়া কাম কৰা মানুহ বেয়া পাব লাগে এইটা কথা হল আপনি বস্তানি থেক যাই আছে না টিউশন মাজতে দুমান আছিল এতিয়া যাব লাগিব আৰু তাহার ঘরুর আঠে বেড়ে নিবলে কাম এসছি হই না মই না জানিম নহয় আপনি সুধবসুন দাদা মই মণ্ডল খুড়া আতো তাতে কাম তো বাদ দি তানা তাতে কাম করিম ঠিক আছে মই সুধি চাম বাৰু ৰক বহক দে পে অ যাও কিহর বইছে নিথেত কাম করায় গুজমুড়ি নহয় হে পেহি যতে আছা তাতে থাক থান হারলি মান হারই যা পানি অলপ গরম করে দি হেই ডাঙরিয়া বাদ দিয়ক বুঝছে সেইবর কথা ধরে না থাকিব কি কথা কই হে ফল হেরি মোক পলিটিক্স করে অপমান করলা ইটা আপনি মোক বাদ দিয়ার কথা কবা খুঁজে ফল নয় হই যাওয়া ঘটনাটা তো আর ধরে রাখব নারি হেরি হই যাওয়া ঘটনা ধরে রাখবা নারি হে তো মই জানো আপনার হল শিক্ষা দীক্ষা থাকা মানুষ তাতে আর মাস্টার মানুষ কাদ্য হয়েছি কাদ্য হনাই সেতু কথাটা আপনার কব পারে মই কবলে গলে নক দিয়ক আপনি বেয়া পাব কক কক নকাইকা মোর দোষ হয়েছি বলে কক সঁচা কথা কবলে গলে আপনার দুইজনের দোষ মানে আপনার দোষ আর দোষটির দোষ আপনি দোষটির ঘরের কাপড়ত বান্দর কেকড়া দিয়ার কথা কব নালাগিছিল আর দোষটিও পবিত্র পুঁথি পড়াটত সেই প্রসঙ্গটা উলিয়াব নালাগিছিল বাপা হারে এ মালোমা আবেরিটুক মই তামসা করে কইছিলো হে দোষটিও ধেমালি করা বলিয়ে ধরকছো আহো দিয়ক মোর স্কুললৈ দেরি হব ও যাক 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 চিনি পাইছো যাক হেৰি হাংতা দাই সদায় নিজের দেখি টানে মোর হাংতা চাংতা নাই তো এখন গাঁত আকলা হয়েছো নয় এই কথাই কথা নহয় বৌগারু কোলাক লগাবা লাগবো ফল পলিটিক্স মোর লগত পলিটিক্স ফল তোহাঁতত একেবাৰে নাই নেকি নাই নহয় হ'ব দিয়ক চলি যাম আৰু ৰচোন মোৰ লগত কি আছে দিয়কচোন একেবাৰে উদম পকেটে যাবলৈও বেয়া লাগে নহয় ৰহ ল কি দুটকা এটা দিছোঁ হা আমার মালতি যে বৈশে নিথেত কাম করার কথা কইছি হ্যাঁ আজি মই খুদি চাম মুথে নহুতবা না তেখেতে কলে যে কই থাকক নহুতবা তুমি একলা নষ্ট চরিত্রর মানুহ হে